Nagrek kazı. চ্যানেলৰ আন এটি ব্লগলে আপোনালোক সকলোকে স্বাগতম জনাইছো। এতিয়া মই আছো কুসুমতলা মামা ঘৰত আৰু মই এটা ফুৰিব যাব ওলাইছো চৰৰে এটা দললে পিঠাগুৰি দল বুলি কয়। মই আপোনালোকক দেখাম পিঠাগুৰি দলটো আৰু কিয়নো পিঠাগুৰি দল বুলি কয় সেইটোও জনাব ট্ৰাই কৰিম। ওলাইছো মই ভণ্টি আৰু ভাইটি বহুত বেছি ৰোদ হয় তথাপিও যাব ওলাইছো যাতে আপোনালোকক দেখাব পাৰো এইটো ঠাইৰ দলটো। সো চাই থাকিব আজি ব্লগটো আপোনালোকে। আৰু এয়া ভণ্টি ৰেডি হৈ আছে স্কুটি লৈ হাই কওক। আৰু ইপিনে ভাইটি একদম হিমালয়ান বাইক লৈ। এতিয়া আমি যাওঁ আৰু গৰমত। ইয়াৰ বেক চাইডে ভণ্টি আহি আছে। যদি আপোনালোক তেজপুৰ সাইডৰ পৰা আহি আছে তেতিয়াহ'লে বেটেলিয়ান কেম্পটো ক্ৰছ কৰাৰ পিছতে চেণ্টাৰ নোপোৱা আগত যোনটো আপোনালোকে ৰাইট চাইডৰ ৰাস্তা পাব সেই ৰোডটোত সোমালেই হ'ল। আৰু যদি আপোনালোক লখিমপুৰৰ বিশ্বনাথ চাৰিআলি চাইডৰ পৰা আহি আছে তেতিয়াহ'লে চেণ্টাৰ ক্ৰছ কৰিয়েই লেফ্ট চাইডে বেটেলিয়ান নোপোৱা আগত যোনটো ৰাস্তা পাব সেইটোত সোমালেই হ'ল। ৰাস্তা পৰা বিশেষ ইমান দূৰ নহয়, টি গাৰ্ডেন এখনো থাকে সৰু মাজতে। চ' 5 মিনিটছমান ডিষ্টেঞ্চতে আপোনালোকে পাই যাব। আৰু এতিয়া ইয়াত সোমালোঁ আমি পিঠাগুড়ি দৌললে আৰু আহি পাই গ'লো পিঠাগুড়ি দৌল। ইয়াতে মানুহ চানুহ নাই, চ' মই মাস্কটো খুলি ল'ব পাৰিম। ঠাণ্ডা আছে অলপ এজোপা গছৰ তলত। আৰু এইখন হৈছে মেইন এণ্ট্ৰেঞ্চ গেট পিঠাগুড়ি দৌললে। জানো আহি পালোঁ বন্ধনে খোলা, ধৰিব দিগদাৰ হৈছে। এজোপা ছাইডতে এজোপা ডাঙৰ গছ আৰু গোটেই চাৰিওফালে ইয়াত ফিল্ডে দেখিব, বেটেলিয়ানৰ ফিল্ড চাগে আই গেছ। এয়া ইয়াতে নন্দী বাবা আছে আৰু ইপিনে জয় শ্ৰী ৰাম হনুমানজী আছে। আহক তেতিয়াহ'লে আপোনালোকক লৈ যাওঁ। পুৰা শান্তি পৰিৱেশ হৈ আছে, খালি বন্ধ পূজাৰী চাগে এতিয়া নাই। এয়া পিঠাগুড়ি দৌল লিখা আছে। এপিনে হুমচুম পুৰে কিবা পূজা হলে। মেইন মন্দিৰটো এইটোৱেই আছিলে কিন্তু দুৱাৰখন বন্ধ থকা বাবে আমি বাহিৰৰ পৰাই সেৱা জনালোঁ। নিজে খুলি পেলাই ভিতৰ সোমাই যাব ভাল নালাগিলে, পূজাৰীও নাই যিহেতু। চ' আপোনালোককো বাহিৰৰ পৰাই মন্দিৰৰ দৰ্শন কৰালোঁ। মন্দিৰৰ বেক চাইডখিনি এইদৰেই আছিলে আৰু চাৰিও চাইডটো একেই দেখিবলৈ, ইমানেই আছিলে এইদৰে। এইটোক পিঠাগুড়ি দৌল বুলি কেলে কয় মই নাজানো, মই ভুলো ক'ব পাৰোঁ। ৰজা অমৰত্ব দিনত মানে তেখেতে পিঠাগুড়ি খাই বোলে বহুত ভাল পাইছিলে। চ' তেখেতৰ প্ৰজা আৰু সেনাসকলে বোলে ইমানেই পিঠাগুড়ি আনিছিলে, যোনখিনি বাকী যায় এইখিনি পেলাওঁতে পেলাওঁতে এইটো এটা ওখ দৌল টাইপ হৈ গ'ল। চ' সেইকাৰণে বোলে এইটোক পিঠাগুড়ি দৌল বুলি কয়। আৰু লগতে কিছুমানে কয় তেখেতৰ মৃত্যুৰ ভেটিটো দিবলৈ পিঠাগুড়ি আনি হোৱাটোকো কয়। এতিয়া মই নাজানো, মিছাকৈ নকওঁ মই জানো বুলি কোনটো সঁচা কোনটো শুদ্ধ ভুল, বাট এইটো হয় খাটাং যিহেতু পিঠাগুড়ি দি দি হোৱা দৌল সেইকাৰণে এইটোক কয় পিঠাগুড়ি দৌল। আৰু পিছত এতিয়া যোনটো শিৱ মন্দিৰ দেখিছে আপোনালোকে, মই দেখালোঁ আপোনালোকক যোনটো শিৱ মন্দিৰ, সেইটো পিছত বেটেলিয়ানে শিৱ মন্দিৰটো বনাই দিছিলে ইয়াতে, ইয়াৰ ওপৰত। ৰজা অমৃত্ব ন, ৰজা অমৃত্ব দিনত। এয়াই ইমানখিনি আছিলে। যিহেতু এতিয়া ইয়াত পূজাৰী চুজাৰী নাই, আমি নিজে পূজা কৰিলোঁ মনৰ পৰা আৰু একো চাকি বন্তি নজ্বলালোঁ।
আৰু এতিয়া আমি যাব ওলাইছো ইয়াত ঠাণ্ডা হয় কাৰণ ওপৰত হয় আৰু এতিয়া আমি যাওঁ আপোনালোকেও বিচাৰিলে আহিব পাৰে ইয়ালে পিঠাগুৰি দৌল কুসুমতলা আহিলে একেবাৰে চেণ্টাৰৰ ওচৰতে হয় বেটেলিয়ান ক্ৰছ কৰি বা বেটেলিয়ান নোপোৱা আগত সোমাব লাগে স্ট্ৰেকেজখিনি যে দেখিছে আপোনালোকে কাৰণ কিয় এই দৌলটোতো পিঠাগুৰিৰে বনিছে বুলি আপোনালোকক ক'লোৱেই চ' পিঠাগুৰি পেলাওঁতে পেলাওঁতে এটা ওখ পাহাৰ নিচিনাই হৈ গৈছিলে আৰু তাৰ ওপৰতহে বেটেলিয়ানে এতিয়া বহুত বছৰ হ'ল বাৰু তাৰপিছত বেটেলিয়ানে মন্দিৰটো বনাই দিছিলে চ' সেইবাবে সেই ষ্ট্ৰেকেজ আছে উঠি যাবলৈ আৰু আমিয়ে গেট খুলিছিলোঁ আমিয়ে গেটখন লগাই থৈ যাওঁ গেটখন লগাই দিলোঁ আৰু হনুমানজী আৰু নন্দী বাবা ইয়াৰ পিঠাগুৰি দৌলটো চালোঁ আমি আপোনালোককো দেখালোঁ বাট যিহেতু ইয়াত বেছি সময়ো নালাগিলে পূজাৰীও নাই ভাবিলোঁ নাসংগৰ মন্দিৰ আছে ওচৰতে মই আগতেও গৈছোঁ এতিয়া বহুত চেঞ্জ কৰিলে বোলে তো এতিয়া মই আমি তিনিটা আকৌ নাসংগৰ মন্দিৰলৈ যাওঁ আৰু আপোনালোককো দেখাম নাসংগৰ মন্দিৰ চ' বলক মোৰ লগতে আপোনালোকো নাসংগৰ মন্দিৰৰ দৰ্শন কৰিব ওলালোঁ এতিয়া পিঠাগুৰি দৌলৰ পৰা ব্লগটো দশমী দিনাই বনোৱা হয় বাট আপোনালোকে দেৰিকৈ পাইছে চাগে চ' এয়া আমাৰ সন্মুখত বেটেলিয়ান কেম্পৰ দুই আমাক উটাবলৈ লৈ গৈ আছে গাড়ী ভণ্টি সৰু হয় আৰু তাইক বাহিৰত দূৰলৈ স্কুটি চলাব দিয়া নাযায় ঘৰৰ পৰা চ' আমি তাইক আগত লৈ লৈছোঁ আৰু লাহে লাহে গৈ আছোঁ যাতে আমি তাইক দেখি থাকোঁ সেইকাৰণে আমি এইটোৱে হৈছে নাসংগৰ সোমৰ ৰাস্তা মই 5-6 বছৰমানৰ আগত আহিছিলোঁ চাগে মনত নাই কেতিয়া আহিছিলোঁ লাষ্ট আইতা থাকোঁতে আহা হাইৱে'ৰ পৰা বেছি দূৰ সোমাব নালাগে 1 কিলোমিটাৰমান সোমালেই পাই যায় আৰু ৰাস্তাটো দুয়ো চাইডে গছ দেখিব পাৰে আপোনালোকে আৰু ইপিনে খেতি চ' পূৰা গ্ৰীনাৰী তাতে বাইক স্কুটি পাৰ্ক কৰি এতিয়া চাকি লৈ পেলাই আমি যাম এখন দোকানৰ পৰা এতিয়া চাকি লৈ লওঁ চাকি বন্তি লৈ আৰু এইটো চাইডে ইয়াৰ কিবা পূজা পাতিছে নেকি চাকি বন্তি দেৱালয়ৰ ভিতৰত জ্বলাব নিদিয়ে বাহিৰত এইদৰে জেগা এটুকুৰ ধুনীয়াকৈ বনাই দিছে চ' আমি ইয়াতে জ্বলাইছোঁ যিহেতু কলপাত বা গছৰ একো নিনিলোঁ গছপাত চ' আমি বেলেগক দেখিয়ে ধূপৰ বাকচেৰে তলত পাৰিবলৈ বনাই লৈছোঁ আৰু আমাৰ অলপমান সময় লাগিলে কাৰণ বতাহ বহুত বেছি আছিলে লগতে গৰমো বহুত বেছি আছিলে আৰু টাইলছটো বহুত বেছি তেল পৰি পেলাই পিছল হৈ আছিলে মানুহবিলাকে তেলবোৰ পেলাই যায় চাকি জ্বলালোঁ জ্বলাওঁতে অলপ সময় লাগিলে কাৰণ বতাহ মাৰি আছিলে বহুত বেছি গৰম আৰু এতিয়া আমি যাওঁ ভিতৰৰ নামঘৰত পূজাৰী আছে বোলে তাত সেৱা কৰিবলৈ মাইনে এইখন ল আৰু এয়া হৈছে
দেৱালয়ৰ ভিতৰত থকা মণিকূট মই ভুলো ক'ব পাৰোঁ, ক্ষমা কৰি দিব বা শুধৰাই দিব কমেণ্টত। আৰু এইটো চাইডে দিয়ে যায় ভিতৰৰ মন্দিৰলৈ, শিৱ মন্দিৰ য'ত শিৱলিংগ আছে আৰু শিৱৰ মূৰ্তি আছে। এয়া হৈছে বহুত শ শ বছৰ পুৰণা শিৱ মন্দিৰ, শিৱলিংগ। আৰু এইদৰে তলতো যাব পাৰে ষ্ট্ৰেকেজ। শিৱ বাবা, দিয়েনে নামিব? আৰু ইয়াৰ তলত তলত শিৱলিংগ এজন এনেকে নামি যাব পাৰে। সেৱা সেৱা কৰিলোঁ, ভিতৰত ভিডিঅ' কৰিব ভাল লগা নাই, পৰিৱেশটো বহুতেই শান্তি। তথাপিও চাওঁ দেউজনৰ লগত কিবা দুষাৰমান কথা পাতিব পাৰোঁ যদি। দেউজনক সুধিলোঁ তেখেতে আমাক জনাব নেকি নাসংগৰ কাহিনীটো, তো তেখেতে আমাক ক'ব। কওকচোন দেউ। মোৰ আজি পূজা কৰা ইয়াত তোমাৰ প্ৰায় ত্ৰিছ বছৰমান হ'ল। ত্ৰিছ বছৰ হিচাপে হয় দে, এইটো হৈছে আমি আজি ছশ বছৰ ছশ সাত বছৰ হ'ল, ছশ বছৰ ছশ সাত বছৰ হ'ল, এশ বছৰ ছশ ছশ দে। আগতে মানে অকণমান হেৰি টাইপৰ ঘৰবিলাক মানে কাঠৰ গোটেই আছিলে ঘৰ, তাৰপিছত পাছত এইবিলাক উপলব্ধি এইবিলাক পাছত ক্ৰমান্বয়ে হেৰি হৈছে মূৰ্তি হৈছে হয় সেইদেখি নাসংগৰ নামটো। আৰু ইয়াত মানে আমাৰ যক্ষ যজ্ঞ হৈছিল যে হয় তেওঁ মানে শিৱই যে যক্ষ যজ্ঞৰ সময়ত যে শিৱক যে নিমন্ত্ৰণ নকৰিলে আগতেই গ'ল হয় তেওঁ অপমান পাইছে হয় মতাকে যোৱা আকৌ তেওঁ মানে কিবা কৰি কৰি অপমানৰ দিয়ে তেওঁ মানে শিৱক ফুল গৈছিলে যে ফটো দেখিছে নে নাজানো দেখিছোঁ হয় তাৰপিছত ফুল যোৱাত তেওঁ না উদ্যপত তেজপুৰ উদ্যপত ভৰি ভৰি পৰিছে হয় দেই উদ্যপত নাম হ'ল উদ্যপত উদ্যপত শিৱ ভৰি তেওঁ ভৰিটো উদ্যপতে পৰিছে আৰু নাগৰ নাদী ইয়াত হৈছে শিৱ নাদীয় অংশ শিৱ নাদীয় অংশটো ফুল যাওঁতে তেওঁ নাদীয় ইয়াত পৰিছে আৰু পুতি নহয় তেওঁ শিৱ নাভি শংকৰ নাভি শংকৰ আৰু তেওঁ কাঠি হ'ল তাৰ এখন কাঠি কিবা গুপ্ত কাঠি বুলি কোৱা হয় বিশ্বনাথ মন্দিৰ আমাৰ মানে এতিয়া বৰ্তমান আমাৰ আগত ফাকুৰহাটত আছিলে ফাকুৰ আছিলে পৰিচালিত কৰিছিল ফাকুৰতে হেৰি কৰিলোঁ তাৰপিছত এতিয়া চৰকাৰ আহিলে বেছি ডাঙৰ পূজা হয় শিৱৰাত্ৰি দিনে হয় আৰু এয়া গোসাঁই বিহুৰ মেলা হয় ডাঙৰ শিৱৰাত্ৰিৰ মেলা হয় মেইন পূজা আমাৰ শিৱৰাত্ৰিৰ ভাগে বাকী জন্মাষ্টমী হয় বাকী শৰাই কৰিছে সদায় ভোগ আহিয়ে থাকে আমাৰ হেৰি নাই আৰু কাছ আছে শিৱৰ এটা অংশ কাছ সেইকাৰণে শিৱৰ ধান কাছ আনি ঠিক আছে দিয়ক দিয়ক ধন্যবাদ আপুনি ইমানখিনি জ্ঞান দিয়া বাবে আমাৰ ৰাইজেও চাই শুনি ভাল পাব আশীৰ্বাদ কৰিব মোৰ ঘৰ নগাঁও দেউ মুখৰ পৰাতো শুনিলে এইটো হৈছে ছশ বছৰ পুৰণা দেৱালয় দক্ষ যজ্ঞৰ সময়ত যেতিয়া শিৱক আমন্ত্ৰিত কৰা নাছিলে পাৰ্বতীক আমন্ত্ৰিত কৰিছিলে শিৱ অপমান হৈ শুইছিলে আৰু তেতিয়া তেখেতৰ নাভি অংশখিনি ইয়াত পৰিছিলে আৰু বাকীখিনিতো শুনিছেই আপোনালোকে এজোপা এজোপা বেলগছ আৰু বলক আপোনালোকক এতিয়া কাছ দেখাওঁ এইটো পুখুৰীতে পূৰা আপোনালোকে কাছ দেখিব কাছক কৈছে দেউ যেনেকৈ শিৱৰ এটা অংশ বুলি কয় সেইকাৰণে নাসংগৰ মন্দিৰত আপোনালোকে কাছটো মেইন এট্ৰেকশ্যন হিচাপে পাব আগতে ৰাজহা অজগৰ সাপ বান্দৰ চান্দৰ আছিলে এতিয়া বাৰু নাইকিয়া হ'ল এয়া চাওক কাছ
বহুত বুড়া বুড়া কাছর পা পোয়ালি কাছ দেখে দেখা যায় ইয়ার। চাওক কাছক ভোক লগাইছে কাৰণে কিমানবোৰ কাছ ছাইডত আহি গৈছে, একদম ইটোৱে ইটোক ঠিলি হেঁচি খাই আছে আৰু মানুহে ইয়াত ভোক দি আছে। ইয়াতে কাছক প্ৰসাদ আৰু ভোক দেখিছে, কিমান ডাঙৰ ডাঙৰ কাছ আছে ইয়াতে, চবখন ডাঙৰ ডাঙৰ কাছ। লাট যেতিয়া মই আহিছোঁ ৰাজহাঁহ বহুতেই বেছি আছিলে আৰু মোৰ মনত আছে খেদা, মানে যদি আপুনি কাছক খুৱাব যায় ৰাজহাঁহে খেদায়, বাট এইবাৰ দুটাই দেখিলোঁ আৰু পুখুৰীটো এইদৰে দবা খুবাইছে। শুনক আপোনালোকেও দেখিছে, এইটো একদম বুঢ়া কাছ এটা আহি আছে, হোৱাইট কালাৰ হৈ গৈছে, সেইটো দেখিছে। আমি এতিয়া পুখুৰী পাৰতে অকণমান টাইম বহিছোঁ, বহুত বেছি ৰ'দ আৰু গৰম, কাছকে চাইছে। এতিয়া বলক আপোনালোকক অকণমান নাসংগৰ চাৰিও চাইডখিনি দেখাওঁ কি কি তাত কি হয়। অঁ এইবোৰ বিবাহ ভৱন টাইপ হয়, ইয়াত যদি বিয়া পাতে মানুহে ইয়াত ব্যৱহাৰ হয়। আৰু এইটো যোনটো দেখিছে এইটো বোলে লজ, মানে অতিথি ঘৰ, যোনটো দেখি আছে সন্মুখত ৰঙা টিঙেৰে অতিথি ঘৰ। আৰু এইখনটো দেৱালয় আছিলে, সেইটো দেখিছে চাগে বিবাহ ভৱন আৰু অতিথি ঘৰ। ইয়াত আপোনালোকে আহিলে গেষ্ট হাউচ হিচাপে থাকিব পাৰে তীৰ্থযাত্ৰা কৰি মেলি আহিলে। আৰু এইটো চাইডেও আছে কিবা কিবি লজ হয় বোলে, সেইটো এই সন্মুখত যোনটো দেখিছে সেইটো লজ হয়। আৰু ইপিনেতো পূজা চলি আছে কিবা। আৰু এয়া আছিলে চাকি বন্তি জ্বলোৱা ঠাই, নন্দী বাবা। সেইপিনে আছে বলক, সেইটো চাইডে আছে গণেশ মন্দিৰ, আপোনালোকক দেখাই দিওঁ। আৰু এইটো হৈছে ইয়াৰে নাসংগৰৰে গণেশ মন্দিৰ, বলক আপোনালোকক দেখাওঁ। আমাৰ গণেশ বাবা, যিমানখিনি পাৰোঁ আপোনালোকক দেখাব চেষ্টা কৰিলোঁ নাসংগৰ, বিশেষকৈ ভালদৰে দেখাব হয়তো পৰা নাই, বাট দেউপাৰ কথাখিনি নিজেও জানিলোঁ, আজিলৈকে জানা নাছিলোঁ নাসংগ কিয়কৈ, ভাবিছিলোঁ নাগৰ লগত ৰিলেটেড স্নেকৰ লগত, সেইবাবে নাসংগ কৰ, বাট আজি গম পালোঁ কাহিনীটো, ভাল লাগিলে, আপোনালোকৰো হয়তো জানি ভাল লাগিলে। আৰু যদি ভিডিঅ'টো চাই আছে কাইণ্ডলি ছাবস্ক্ৰাইব কৰি দিব, প্ৰথমবাৰৰ বাবে চাই আছে যে ভাল লাগিছে যদি লাইক আৰু কমেণ্ট এটা কৰি দিব প্লিজ। আৰু বলক আৰু যি পাৰোঁ দেখাব ট্ৰাই কৰোঁ। বহুত বেছি গৰম সেইটো মই কৈছোঁ, ৰ'দ মানে একদম ভয়ংকৰ, ভৰি পুৰি যোৱা, পকাত দিব নোৱাৰে। আৰু ইয়াতে যিসকলে ভোগ দিয়ে, অঁ হ'ব দিয়ক, আৰু ইয়াত প্ৰসাদ গৃহ এইপিনে অফিচ আছে। ভোগ খাবলৈ বা প্ৰসাদ খাব নবহিলোঁ আৰু, কাৰণ ঘৰতো শংকৰ উৎসৱ চাইডৰ নামঘৰত হৈ আছে, প্ৰসাদ তাৰ পৰা আহিবই। আৰু এতিয়া যাওঁ আৰু নাসংগৰ দেৱালয়ৰ পৰা। আৰু এয়া আমি নাসংগৰ দেৱালয়ৰ পৰা ওলালোঁ। ইমান বেছি গৰম, এতিয়া বাহিৰতে এয়া ঠাণ্ডা পানী বিকি থকা দোকান, বেলেগ দোকানত ঠাণ্ডা নাপায়, চ' আমি ঠাণ্ডা পানী খাই আছোঁ। আৰু এতিয়া আমি যাব ওলালোঁ। গ'লো হাইৱেলৈ, কৈছোঁ মই হাইৱে'ৰ পৰা আপোনালোকৰ 2-3 মিনিটো নালাগে সোমাবলৈ। আহি পাই গ'লোহি ঘৰ, একদম মানে পুৰি গৈছে ৰ'দে। আৰু মই বলক দেখাওঁ ঘৰত কি চলি আছে।
গলো এ মাছ পাতত দিয়া, মাছ পাতত দিয়া না, আর ইপিনে চিকেন লোকেল মুরগি বনাই আছে মামায় গরমখনত। এফালে বা অলরেডি মাছের তরকারি বনালে আর লোকেল মুরগি বনাবলে প্রিপারেশন করিস। মধুফুলন মধুফুলন দি মাছের তরকারি। আজির ব্লগটো ভাবিছো ইমানখিনিতে খতম করো। যদি আপোনালোকৰ চাই ভাল লাগিলে কাইন্ডলি লাইক কমেন্ট আৰু নিজৰ ফেমিলি আৰু ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিব। আৰু যদি লগতে প্ৰথমবাৰৰ বাবে চাইছে সাবস্ক্রাইব কৰি দিব। প্লিজ আপোনালোকে লাইক আৰু কমেন্ট এটা কৰিব না, নহলে ইউটিউবৰ এলগৰিথমে বোলে বিচাৰিয়ে নাপায়। মোৰ ভিডিঅ'সবোৰ গায়ব হৈ থাকে, সেইদিকে বেছি ভিউজ চিউজো নাহে। যদি আপোনালোকে লাইক আৰু কমেন্ট কৰে তেতিয়া বেছি ঘূৰিব আৰু মানুহে দেখিব। প্লিজ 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 অকণমান লাইক কমেন্ট কৰি নিজৰ মৰম দেখাব যাতে মোৰ ভিডিঅ'সবোৰ মানুহে চাব পায়। আৰু যদি আপোনালোকে লাইক কমেন্ট দি পেলাই জনাই ফিডবেক দিয়ে তেতিয়া মোৰো ভাল লাগিব আপোনালোকৰ ফিডবেক লৈ পেলাই আগবাঢ়ি যাবলৈ। চ' টিল দ্য নেক্সট ব্লগ, বাই বাই, টেক কেয়াৰ।